এবাৰ শিলচৰত হ'ব অসম চৰকাৰৰ কেবিনেট বৈঠক 29 নৱেম্বৰত শিলচৰত ৰাজ্য চৰকাৰৰ কেবিনেট বৈঠক 28 নৱেম্বৰত শিলচৰলৈ ৰাওনা হ'ব মুখ্যমন্ত্ৰী সহ আন মন্ত্ৰীসকল কেবিনেট বৈঠকক লৈ আশাবাদী বৰাকবাসী ৰাজ্যৰ বিভিন্ন প্ৰান্তত কেবিনেট বৈঠক অনুষ্ঠিত হৈ যোৱাৰ পাছত এবাৰ স্থান শিলচৰ শিলচৰত হ'ব এবাৰ কেবিনেট বৈঠক অহা 29 নৱেম্বৰত শিলচৰত ৰাজ্য চৰকাৰৰ কেবিনেট আৰু এই কেবিনেট বৈঠকক লৈ আশাবাদী বৰাকবাসী আৰু 28 নৱেম্বৰত শিলচৰলৈ ৰাওনা হ'ব বৈঠকৰ বাবে মুখ্যমন্ত্ৰীসহ আন মন্ত্ৰীসকল আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা